নমস্কাৰ লৈছো আন এটা খবৰ নতুন বছৰ বৃদ্ধি পাব মোবাইল ৰিচাৰ্জৰ মূল্য নতুন বছৰত জিঅ' ভোডাফোন ৰিচাৰ্জৰ মূল্য বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে এটা বিশেষ খবৰ নতুন বছৰত বৃদ্ধি পাব মোবাইল ৰিচাৰ্জৰ মূল্য আৰু নতুন বছৰতে জিঅ' ভোডাফোন আৰু এয়াৰটেলৰ ৰিচাৰ্জৰ মূল্য বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে আৰু আনহাতে ডিসেম্বৰতে ভোডাফোন আইডিয়াৰ মাচুল বৃদ্ধিৰ সম্ভাৱনা আৰু বৰ্তমান 15-25% মাচুল বৃদ্ধিৰ সম্ভাৱনা আছে ভোডাফোনৰ আৰু ইয়াৰ পূৰ্বে ভোডাফোন আইডিয়াৰ পৰিচালক সঞ্চালকে প্ৰয়োজনত মাচুল বৃদ্ধিৰ কথা সদৰি কৰিছিল যিটো বিগত বৰ্ষতো বৃদ্ধি পাইছিল জিঅ' এয়াৰটেল ভোডাফোন ৰিচাৰ্জৰ মূল্য আৰু পুনৰ অহা বৰ্ষত মোবাইল ৰিচাৰ্জৰ মূল্য বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে আৰু নতুন বছৰত জিঅ' আৰু এয়াৰটেলৰ ৰিচাৰ্জৰ মূল্য বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে আৰু সেইদৰে ডিচেম্বৰতে ভোডাফোন আইডিয়াৰ মাচুল বৃদ্ধিৰ সম্ভাৱনা আছে আৰু ভোডাফোনে বৰ্তমান 15-25% মাচুল বৃদ্ধি কৰাৰ সম্ভাৱনা আছে যিটো ইয়াৰ পূৰ্বে ভোডাফোন আইডিয়াৰ পৰিচালক সঞ্চালকে প্ৰয়োজনত মাচুল বৃদ্ধিৰ কথা সদৰিও কৰিছিল আৰু বিগত বৰ্ষতো বৃদ্ধি পাইছিল জিঅ' এয়াৰটেল ভোডাফোন ৰিচাৰ্জৰ মূল্য আৰু বিগত জুলাইৰ পৰা ছেপ্টেম্বৰলৈকে জিঅ'ৰ গ্ৰাহকৰ সংখ্যা বৃদ্ধি হ'ল 70 লাখ আৰু একে সময়তে এয়াৰটেলৰ 1,40,00,000 বৃদ্ধি হ'ল গ্ৰাহকৰ সংখ্যা আনহাতে ভোডাফোন আইডিয়াই হেৰুৱালে 80 লাখকৈ গ্ৰাহক আৰু তাৰ বাবে হয়তো ভোডাফোনে ডিচেম্বৰ মাহৰ শেষৰ ফালে ৰিচাৰ্জৰ মূল্য বৃদ্ধি কৰাৰ সম্ভাৱনা আছে আৰু তাৰ সমান্তৰালকৈ জিঅ' আৰু এয়াৰটেলেও নতুন বৰ্ষতে ৰিচাৰ্জৰ মূল্য বৃদ্ধি কৰাৰ সম্ভাৱনা আছে আৰু ৰিচাৰ্জৰ মূল্য বৃদ্ধি হ'লে সমস্যাত পৰিব লাগিব সাধাৰণ ৰাইজ কাৰণ সহজলভ্য হৈ নাথাকিব ৰিচাৰ্জৰ মূল্য আৰু বৰ্তমান ৰিচাৰ্জৰ মূল্যতকৈ তেতিয়া বৃদ্ধি পাব আহিবলগীয়া ৰিচাৰ্জৰ মূল্য যিহেতু জুলাইৰ পৰা ছেপ্টেম্বৰ মাহৰ ভিতৰতে এয়াৰটেলতে আটাইতকৈ গ্ৰাহকৰ সংখ্যা বৃদ্ধি পাইছে যিহেতু জিঅ'ৰ গ্ৰাহকৰ সংখ্যা 3 মাহত বৃদ্ধি পাইছিল 70 লাখলৈ কিন্তু একে সময়তে এয়াৰটেলৰ গ্ৰাহকৰ সংখ্যা বৃদ্ধি পাইছিল 1,40,00,000লৈ আনহাতে ভোডাফোন আইডিয়াই হেৰুৱাইছিল 80 লাখকৈ গ্ৰাহক আৰু তাৰ বাবে হয়তো ডিচেম্বৰ মাহৰ শেষৰ ফালে ভোডাফোন আইডিয়াৰ ৰিচাৰ্জৰ মূল্য বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে আৰু 15-25% মাচুল বৃদ্ধি কৰাৰ সম্ভাৱনা আছে যিহেতু প্ৰয়োজন সাপেক্ষে ভোডাফোনৰ পৰিচালক সঞ্চালকে মাচুল বৃদ্ধি কৰাৰ কথা সদৰিও কৰিছিল